Hi friends, welcome to Concept Learning Assam. মই মানস আৰু আজি আমি এই যোনখিনি আমি কৰি আছো বেসিক ক্যালকুলেশন ম্যাথছৰ তাৰ আজি আমি এটা one of the most important topic discuss কৰিম সেইটো হৈছে divisibility test মানে এটা সংখ্যা কিদৰে আমি গম পাম যে বাকি সংখ্যাবোৰে ডিভাইড হ'ব গতিকে তাৰ বাবে আমি যদি এতিয়া আগবাঢ়ো ইয়াতে মই কি কৰিছো আপোনালোকে গম পায় যে গোটেই বেসিক ম্যাথমেটিক্স যিমানখিনি লাগে আমাৰ কম্পিটিটিভ এক্সামৰ বাবে তাৰ ওপৰত মই সম্পূৰ্ণৰূপে ডিসকাশন কৰিছো এতিয়া প্ৰথমৰ পৰা আমি একদম ভেৰি বেসিক লেভেলৰ পৰা গৈ আছো য'ত আমি ক্যালকুলেশনছ খিনি অলমোস্ট প্ৰায় শেষ হৈছে তাৰ পাছৰ এতিয়া আমি যোনটো ইম্পৰ্টেন্ট টপিক হয় সেইটোৰ ওপৰত আমি এতিয়া ডিসকাস কৰিম এইটো কম আমি ডিভিজিবিলিটি টেষ্ট মানে এটা হৈছে এটা সংখ্যা কিদৰে বেলেগ এটা সংখ্যাৰে ডিভাইড হয় বা নহয় divisibility test okay so ইয়াক আমি গম পাব লাগিব ইটস আ ভেৰি ইম্পৰ্টেন্ট টপিক ঠিক আছে কম্পিটিটিভ এক্সাম পইণ্ট অফ ভিউৰ পৰা ইয়াৰ পৰা বহু সময়ত ডাইৰেক্ট কুৱেশ্যন অহা দেখা পোৱা যায় সো ইয়াত আমি ডিসকাস কৰিম কিদৰে আমি এটা সংখ্যা দেখিলে গম পাম যে তাক 2ৰে হৰণ হ'বনে 3য়ে হৰণ হ'বনে নাই এদৰে মানে ডিভাইড হ'বনে নাই ঠিক আছে সো ইয়াক আমি ডিসকাস কৰিম গতিকে ইয়াৰ বাবে আমি যদি এতিয়া আগবাঢ়ো আমি প্ৰথম চাম 2ৰে এটা সংখ্যা ডিভাইড হ'বনে নাই ঠিক আছে 2 দেন টেষ্ট কৰিম 3 গতিকে ইয়াত মন কৰিব আমি যিবোৰ সংখ্যা চাম এইবিলাক সংখ্যা কি হ'ব লাগিব মৌলিক সংখ্যা হ'ব লাগিব মানে প্ৰাইম নাম্বাৰছ হ'ব লাগিব সো আমি 4ৰ কাৰণে চাব নালাগে বিকজ 4 ডিভাইড হয় প্ৰত্যেকটো সংখ্যা 2 ৰে ডিভাইড হ'ব দ্যাটস ওয়াই আমি 2 কাৰণে ডিসকাস কৰিম বাট আমি 4ৰ কাৰণে ডিসকাস নকৰিম ঠিক আছে গতিকে ইয়াত আমি যদি চাওঁ আমি এটা কোন কোন সংখ্যাৰ কাৰণে ডিসকাস কৰিম সো 2 3 তাৰ পাছত আমি ডিসকাস কৰিম 5ৰ বাবে দেন আমি 6 টো চাব পাৰো সুধিব পাৰে এক্সামত কেতিয়াবা 6 ৰে ডিভাইড হ'বনে নাই এইটো সব ডিসকাস কৰিম 7 okay 8 and 9 not necessarily prime number but কেতিয়াবা সুধি দিব পাৰে এটা ডাঙৰ সংখ্যা দি পেলাই যে এই সংখ্যাটো 9 ৰে ডিভাইড হ'বনে নাই চাৰিটা অপচন দিব তাৰে যদি আমি চাৰিটাকে ডিভাইড কৰিবলৈ লওঁ বহুতখিনি সময় যাব গতিকে কম্পিটিটিভ এক্সামত টাইমটো বহুত বেটাৰ কৰে গতিকে আমি কিমান কম সময়ত আমি সংখ্যাটো দেখিলে গম পাম যে সংখ্যাটো এইবোৰ সংখ্যাৰে ডিভাইড যাব নাই তাৰপিছত আমি 10 চাম দেন 11 চাম ইমানলৈকে চালে এনাফ ওকে আমি 11 লৈকে চাব লাগিব দিস ইজ ভেৰি মাচ ইম্পৰ্টেন্ট ওকে সো এতিয়া আমি যদি চেক কৰো এতিয়াৰ পৰা আমি স্টাৰ্ট কৰো চেপ্টাৰটো সো এতিয়া আমাৰ ফাৰ্স্ট কোৱেশ্চন হ'ব কি যে এটা সংখ্যা 2 ৰে কেতিয়া ডিভাইড হ'ব আমি দেখিয়ে গম পাম যে 2 এটা সংখ্যা ডিভিজিবল হ'বনে নহ'ব ঠিক আছে এটা সংখ্যাৰ প্লেসেস বহুত থাকিব পাৰে সাপোজ এটা সংখ্যা লৈ ললো এইটো সংখ্যাটো লৈ 2 ৰে ডিভাইড হ'বনে নাই ঠিক আছে এইটো চেক কৰিবলৈ হলে আমি কি কৰিব লাগিব যোনটো লাষ্টৰ ডিজিট থাকে ভেৰি কেয়াৰফুল হলে হল যে লাষ্টৰ ডিজিট যোনটো থাকে অনলি লাষ্টৰ ডিজিটটো চাই আমি গম পাম যে এটা সংখ্যা 2 ৰে ডিভাইড হ'বনে নাই 2 ৰে ডিভাইড হোৱা সংখ্যাবোৰকে যুগ্ম সংখ্যা বা ইভেন নাম্বাৰ বুলি কয় আৰু 2 ৰে যোনবিলাক সংখ্যা ডিভাইড নহয় তাক অড নাম্বাৰছ বা অযুগ্ম সংখ্যা বুলি কয় গতিকে এটা সংখ্যাৰ আমি যদি লাষ্ট ডিজিটটো চাওঁ এতিয়া আমি কি গম পাম যে ইয়াক কি চাব লাগিব এই লাষ্টৰ ডিজিটটো যদি কি থাকে 0 2 4 6 8 এইকেইটা সংখ্যা থাকে ঠিক আছে এইকেইটা যদি অংক থাকে লাষ্টৰ ডিজিটটো তেতিয়াহলে আমি গম পাম এই গোটেই সংখ্যাটোকে 2 ৰে ডিভাইড হ'ব গতিকে আমি এইটো চাবলৈ এই আগত কি আছে এইখিনি চোৱাৰ প্ৰয়োজন নাই কেৱল লাষ্টৰ সংখ্যাটোত যদি এইকেইটা ডিজিট থাকে তেতিয়াহলে আমি গম পাম সংখ্যাটো 2 ৰে ডিভাইড হ'ব ঠিক আছে সো নেক্সট আমি চাম এতিয়া 3 ৰ বাবে যদি 3 ৰে এটা সংখ্যা কেনেকৈ গম পাম যে ডিভাইড হয় নে নাই কুইকলি এটো এটা ভিডিও বনাই দিছো এটোৱে বহুতখিনি সময়ত তোমালোকক হেল্প কৰিব ঠিক আছে সো এতিয়া আমি চাম নাম্বাৰ 3 ৰে কেতিয়া গম পাম যে এটা সংখ্যা ডিভাইড হ'বনে নহয় ঠিক আছে সো 3 ৰে ডিভাইড হোৱা ক্ৰাইটেৰিয়া হৈছে ইয়াতে লাষ্টৰ ডিজিটটো চাবলগীয়া কোনো কথা নাই মই এটা সংখ্যা লৈ লৈছো এইটো এই সংখ্যাটো 2 ৰে ডিভাইড হ'বনে নাই মানে 12652 ইয়াক 3 ৰে ডিভাইড হ'বনে চাবলৈ আমি কি কৰিব লাগিব এটা সংখ্যা গঠিত হয় বিভিন্ন ডিজিটস লগ লাগি ঠিক আছে সো এই ডিজিটস বিলাক যে লগ লাগিছে এইবিলাকক অসমীয়াত অংক বুলি কয় ইংলিছত ডিজিট বুলি কয় সো সাম অফ দি ডিজিট মানে যিমানখিনি এটা ডিজিটস খিনি আছে অংকবোৰ ইহঁতৰ যোগফলটো চাব লাগিব
ইহঁতৰ যোগফলটোক যদি 3 ৰে ডিভাইড হয় তেতিয়াহলে গোটেই সংখ্যাটোকে কি হ'ব 3 ৰে ডিভাইড হ'ব সো ভেৰি ইজি টেকনিক হ'ব গতিকে ইহঁতক যদি আমি যোগ কৰো 1 + 2 + 6 + 5 + 2 ইহঁতক যোগ কৰিলে আমি কি পাম 3 9 16 সো ইহঁতৰ যোগফলটো আমি কি পাই গৈছো 16 গতিকে 16 ইহঁতৰ যোগফল 16ক যেহেতু 3 ৰে ডিভাইড নহয় গতিকে আমি কি ক'ব পাৰিম সংখ্যাটো চাইয়ে যে সংখ্যাটো 3 ৰে ডিভাইড নহয় ঠিক আছে যদি আৰু এটা সাপোজ আমি এটা 5 এটা আৰু দি দিলো ইয়াতে ঠিক আছে এটা 5 সো সংখ্যাটো হৈ গ'ল এটো 1,26,525 এতিয়া এইকেইটা যদি যোগ কৰো তেতিয়া ইয়াতে যোগ কৰিলে আমি কি পাই যাম আৰু এটা 5 যোগ হৈ গৈছে ইয়াতে ৰাইট সো 5 এটা যোগ হৈ যোৱাৰ লগে লগে মানে কি হৈ যাব এটো 21 সো 21ক যেহেতু 3 ৰে ডিভাইড হয় গতিকে এই সংখ্যাটো কি হ'ব 3 ৰে আমাৰ ডিভাইড হ'ব ঠিক আছে ইয়াক আমি দেখিলে গম পাম কিদৰে এটা সংখ্যা তেতিয়ালে 3 ৰে ডিভাইড হয় ঠিক আছে তাৰপিছত আমি নেক্সট 3 ৰ কাৰণে গম পালো ঠিক আছে সো ইয়াতে মই কিছুমান হোমৱৰ্ক দি দিম ইয়াতে মই কমেন্ট বক্সত আনসাৰ খিনি আশা কৰিলো ঠিক আছে দেন আমি 4 ৰ কাৰণে চাম 4 সো আমি ইয়াতে কি চাম 4 ৰ বাবে চাম 4 এ কোনটো সংখ্যাক এটা সংখ্যাক ডিভাইড হয় মানে সাপোজ এটা যদি আমাৰ ডাঙৰ সংখ্যা থাকে ইমানটো এনেকে অপচনত এনেকুৱা আমাক 4-5টা সংখ্যা দি দিব ক'ব কোনটো 4 এ ডিভাইড হ'ব বা নহয় তাৰ বাবে আমি গোটেইখিনিকে হৰণ কৰি থাকিব নোৱাৰো আমি ইজিলি চাই গম পাব লাগিব 4 এ ডিভাইড হোৱাৰ বাবে কি কৰিব লাগিব এই লাষ্টৰ সিম্পল দুটা ডিজিট চাব লাগিব এই দুটা ডিজিটে ফৰ্ম কৰা সংখ্যা এই দুটা ডিজিটে কি সংখ্যা ফৰ্ম কৰিছে লাষ্টত 72 আমি চাব লাগিব এই লাষ্টৰ দুটা ডিজিটে ফৰ্ম কৰা নাম্বাৰটোক যদি 4 ৰে ডিভাইড হয় তেতিয়াহলে কি হ'ব এই সংখ্যাটো 4 ৰে ডিভাইড হ'ব ঠিক আছে ডেফিনেটলি ইয়াক 4 ৰে ডিভাইড হ'ব কিমান বাৰ যাব 18 বাৰ যাব ই হৈ যাব 72 যেহেতু লাষ্টৰ দুটা ডিজিটক 4 ৰে ডিভাইড হৈছে গতিকে গোটেই সংখ্যাটোকে কি হ'ব 4 ৰে ডিভাইড হ'ব গতিকে আমি ক'ব পাৰো যে 2,36,472ক 4 ৰে ডিভাইড হ'ব কাৰণ লাষ্টৰ দুটা ডিজিটক 4 ৰে ডিভাইড হৈছে এইটো হৈছে 4 ডিভিজিবিলিটি টেষ্টৰ ফৰ্মুলা ঠিক আছে সো ইয়াৰ পাছত চাম আমি 5 ৰে কেতিয়া এটা সংখ্যা ডিভাইড হ'ব সো 5ৰ বাবে কি চাব লাগিব আমি লাষ্টৰ সংখ্যাটো চালে হ'ল সাপোজ এটা সংখ্যা ললো মই এটো সো এই লাষ্টৰ ডিজিটটো চাব লাগিব এই লাষ্টৰ ডিজিটটোত যদি 5 বা 0 থাকে তেতিয়াহলে কি হ'ব সংখ্যাটো 5 ৰে ডিভাইড হ'ব গতিকে ইয়াত যেটো 7 আছে গতিকে সংখ্যাটো কি নহব 5 ৰে ডিভাইড নহব লাষ্টৰ ডিজিটটো চালে হ'ল ঠিক আছে ইয়াতে লাষ্টৰ ডিজিটটো 5 বা 0 থাকিব লাগিব গতিকে এটো হৈছে 2,72,375 গতিকে লাষ্টৰ ডিজিটত কি আছে 5 আছে গতিকে সংখ্যাটো 5 ৰে ডিভাইড হ'ব বা ইয়াতো যদি এনেকে দি দিও 27,53,750 আকৌ 5 ৰে ডিভাইড হ'ব বিকজ লাষ্টৰ ডিজিটটো কি আছে 0 আছে এটো হৈছে 5 ৰ ডিভিজিবিলিটি ক্ৰাইটেৰিয়া ওকে সো নেক্সট আমি চাম নাম্বাৰ 6 ৰে কেতিয়া এটা সংখ্যা ডিভাইড হ'ব 6 ৰে ডিভাইড হ'বলৈ বাবে আমি কি চাব লাগিব আমি 2 ৰে ডিভাইড হোৱা চালো 3 ৰে ডিভাইড হোৱা চালো ৰাইট সো 6 ৰে ডিভাইড হ'বলৈ হলে কি হ'ব লাগিব এনেকুৱা এটা সংখ্যা যাক 2 ৰেও ডিভাইড হয় 3 ৰেও ডিভাইড হয় তেতিয়া কি হ'ব সংখ্যাটো 6 ৰে ডিভাইড হ'ব গতিকে 2 ৰে ডিভাইড হোৱাৰ কাৰণে ক্ৰাইটেৰিয়া কি আছিল লাষ্টৰ সংখ্যাটো 02468 থাকিব লাগিব সো 2 ৰেটো ইয়াত ডিভাইড হৈছে 3 ৰে ডিভাইড হ'বলৈ কি আছিল ইহঁতৰ যোগফলটো 3 ৰে ডিভাইড হ'ব লাগিব তেতিয়া সেই সংখ্যাটো কি হ'ব 6 ৰে ডিভাইড হ'ব সো এইকিটা কৰিলে 11 15 21 সো ইয়াক 3 ৰেও ডিভাইড হ'ব ৰাইট সো ইহঁতৰ যোগফলটো পাইছো 21 আৰু লাষ্টৰ ডিজিটটো 2 থকাৰ বাবে 2 ৰে ডিভাইড হ'ব আৰু 21 পাইছো 21ক 3 ৰে ডিভাইড হ'ব বাবে গোটেই সংখ্যাটোকে কি হ'ব 3 ৰে ডিভাইড হ'ব যেহেতু এই সংখ্যাটো 2 ৰেও ডিভাইড হৈছে 3 ৰেও ডিভাইড হৈছে গতিকে এই সংখ্যাটো কি হ'ব 6 ৰেও ডিভাইড হ'ব ঠিক আছে 6 ৰেও ডিভাইড হ'ব এটো সংখ্যা ওকে সো নেক্সট টাইম আমি 8 7 ৰ বাবে কোনো পাৰ্টিকুলাৰ ৰুল নাথাকে ঠিক আছে সো এটোত কি কৰিব লাগিব আমি ডিভাইডে কৰি চাব লাগিব মই আৰু ট্ৰিক্স দিম কিদৰে আমি গম পাম কিন্তু ৰুল বুলি তেনেকে নাথাকে 7 ৰ বাবে দেন আমি যদি চাও 8 ৰ বাবে চাও 8 ৰ বাবে কি কৰিব লাগিব কোনোবা এটা যদি সংখ্যা লও
এনেকুৱা ঠিক আছে সো আমি চাব লাগিব 8 ৰ পৰা লাষ্ট সংখ্যাটো লাগিলে যিমানেই দীঘল হওক ঠিক আছে এইবোৰ যিমান দীঘল হওক কথা নাই আমি লাষ্টৰ তিনিটা ডিজিটে ফৰ্ম কৰা সংখ্যাটো পাম লাষ্টৰ তিনিটা অংকৰে কি নাম্বাৰটো গঠন কৰিছে 320 এই যদি তিনিটা ডিজিটক 8 এৰে ডিভাইড হয় 320ক 8 এৰে ডিভাইড কৰিলো আমাৰ 40 বাৰ যাব 320 সো এই লাষ্টৰ ডিজিটে ফৰ্ম তিনিটা ডিজিটে ফৰ্ম কৰা নাম্বাৰটোক যেহেতু 8 এৰে ডিভাইড হৈছে গতিকে এই গোটেই সংখ্যাটোকে কি হ'ব 8 এৰে ডিভাইড হ'ব ঠিক আছে সো এতিয়া আমি চাব লাগিব 9 এৰে ডিভাইড হোৱা ক্ৰাইটেৰিয়া 9 এৰে ডিভাইড হোৱাৰ বাবে আমি কিদৰে চাব লাগিব আশা কৰিছো সবে ভালকে বুজি পাই গৈছা যদি কিবা ডাউটস থাকে কমেন্ট কৰিলে হ'ল ঠিক আছে সো এটো হৈ যাব 9 9 এ ডিভাইড হোৱা ক্ৰাইটেৰিয়া কি হ'ব চোৱা তিনিটোৰ নিচিনা একে হয় তিনিটোত কি আছিলে সংখ্যাবিলাকক অংকবিলাকক যোগ কৰি পোৱা সংখ্যাটোক যদি 3 ৰে ডিভাইড হয় তেতিয়া হলে গোটেই সংখ্যাটোকে 3 ৰে ডিভাইড হ'ব ইয়াতো সেম কথা হয় ইয়াতো যদি আমি কৰো এনেকুৱা এই সংখ্যাবিলাকক যোগ কৰি আমি সংখ্যাটোত থকা বিভিন্ন অংকবোৰক যোগ কৰিম 7 + 2 + 9 + 8 + 1 এইটা যোগ কৰিলে 999 27 এ পাম আমি সো 27 যেটো 27 ক 9 এৰে ডিভাইড হ'ব গতিকে এই গোটেই সংখ্যাটোকে কি হ'ব 9 এৰে ডিভাইড হ'ব ওকে এটো হৈছে 9 ৰ ডিভিজিবিলিটি ক্ৰাইটেৰিয়া যে sum of the number sum of the digits okay sum of the if sum of the digits is divisible by 9 then the whole number will be divisible by 9 okay so আৰু এতিয়া সাম 10 ৰ বাবে very easy হয় যদি লাষ্টৰ ডিজিটত 0 থাকে তেতিয়ালে সংখ্যাটো কি হ'ব 10 এৰে ডিভাইড হ'ব ঠিক আছে লাষ্টৰ ডিজিটটো কি থাকিব লাগিব 0 থাকিব লাগিব এনেকুৱা হ'ব পাৰে দুটা 0 থাকিব পাৰে বাট লাষ্টৰ ডিজিটটো আমি চাব লাগিব যে লাষ্টৰ ডিজিটটো যদি 0 থাকে তেতিয়ালে গোটেই সংখ্যাটোকে কি হ'ব 10 এৰে ডিভাইড হ'ব okay then 11 ৰ বাবে অকমান ট্ৰিকি হয় 11 ৰটো চাই লব লাগে কোৱেশ্চন এক্সামিনেশনত অহা চান্সও বেছি থাকে 11 11 কি দৰে আমি কৰিব লাগিব 11 ৰ বাবে আমি সাপোজ যিকোনো এটা সংখ্যা লৈ ললো 94695 সবৰে কিছুমান প্লেস থাকে ৰাইট প্লেস আমাৰ অসমীয়াত কয় স্থান একক দহক এনেকে যাব পাৰি ইংলিছত কয় কি ones tens hundreds thousands এনেকে অসমীয়াত কয় একক দহক শতক হাজাৰ অযুত লাখ নিযুত সো এইবিলাক পজিশন হয় ইহঁতৰ ৰাইট সো এটো একৰ পজিশন এটো দহৰ পজিশন এনেকে থাকে কিন্তু আমি এটা বস্তু কাউন্ট কৰি গলে হল যদি আমি কৰো লাইক এনেকুৱা টাইপ ই হৈছে যুগ্মৰ স্থানবিলাক আৰু অযুগ্ম স্থানবিলাকৰ মাজত দুটা গ্ৰুপ বনাই পেলাম এটো হৈছে একৰ প্লেস এটো হৈছে 3 এটো হৈছে 5 ৰাইট ই হৈছে কি 2 4 6 এনেকে যুগ্ম স্থানত থকা সংখ্যাবোৰক মানে অংকবোৰক আমি যোগ কৰিম ঠিক আছে আৰু অযুগ্ম স্থানত থকা অংকবোৰক আমি যোগ কৰিম এতিয়া অযুগ্ম স্থানত 1 3 and 5 ইয়াত কোন কোন নাম্বাৰ আছে 4 আছে 9 আছে and 2 আছে সো ইহত কেটাক যদি আমি যোগ কৰো আমি পাই যাম 15 এটা যুগ্ম স্থানত থকা সংখ্যাবোৰক যোগ কৰিম 6 5 and 9 ৰাইট এটো এগিটাক যদি আমি যোগ কৰি দিও তেতিয়া আমি কি পাই যাম ইহতৰ যোগফলটো পাই যাম 20 right 20 পাম সো 20 এতিয়া কি কৰিম এই যোগফল দুটাৰ ডাঙৰটো বা সৰুটো বিয়োগ কৰিম এটা পাইছো 20 মাইনাস কি কৰি দিম 15 সো a22 and a15 টো আমি মাইনাস কৰিম এই মাইনাস কৰি দিলে আমি পাই গৈছো 5 এই যদি বিয়োগফলটো হয় শূন্য বা 11 ৰ মাল্টিপল পাও 11 ৰ মাল্টিপল মিন্স বিয়োগফলটো 11 ৰ গুণিতক যদি পাও হয় 0 পাও নহলে 11 22 33 44 এনেকুৱা যদি কি পাও এই গুণিতক পাও 11 ৰ তেতিয়ালে এই সংখ্যাটো কি হ'ব 11 এৰে ডিভাইড হ'ব ফৰ এক্সাম্পল মই যদি এতিয়া এটা এই সংখ্যাটোক এতিয়া আমি কি পালো যেহেতু বিয়োগফল পাই গলো 5 গতিকে এই সংখ্যাটোক 5 এৰে ডিভাইড নহয় কিন্তু আমি যদি এটা বনাই লও সংখ্যা এইকিটাক আমি যোগ কৰি পাইছিলো কিমান 15 পাইছিলো ৰাইট সো ইয়াৰ পৰা সাপোজ আমি 9 দি দিলো 9 সো ইহঁতৰ যোগফলটো কি হৈ যাব এতিয়া 29 হৈ যাব ৰাইট ইয়াত যদি আমি যোগ কৰো এতিয়া
যুগ্ম স্থানৰ সংখ্যাবোৰৰ যোগফল পাই গলো 9 9 6 5 and 9 right so এইটো পাই গলো আমি 29 আৰু ইয়াত কি পাইছো আমি 15 আৰু suppose যদি আমি 4 এটা দিলো 4 নহয় ইয়াতে আমি 5 দিলো ওকে সো এতিয়া আমি এই অযুগ্ম স্থানত থকা সংখ্যাবোৰৰ যোগফলটো আমি কি পাই যাম এতিয়া 20 পাই যাম right oh no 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 মই 5 দিয়া নাই sorry এইটো মই 3 দিম okay ইয়াতে মই দিলো 3 so 3 দিলত ইহঁতৰ এতিয়া যোগ কৰিলে পাম 4 plus 9 plus 2 15 15 plus 3 কি পাই যাম আমি 18 পাই যাম 18 right ইহঁত কেইটাক আমি যোগ কৰি পালো 18 এটা ডাঙৰটো বা সৰুটো যোগ কৰিব ওপৰত কি পালো আমি 29 তলত কি পাইছো 18 so 29 মাইনাস যদি 18 কৰো আমি কি পাই যাম আনসাৰটো 11 যেহেতু 11 টো এটা 11 ৰ মাল্টিপলে হয় গতিকে এই সংখ্যাটো কি হ'ব এতিয়া 11 এৰ ডিভাইড হ'ব গতিকে যোনটো আমি সংখ্যা লিখিলো ডাঙৰ 94695293 এই সংখ্যাটো কি হ'ব 11 এৰ ডিভাইড হ'ব গতিকে মই আশা কৰিছো ইয়াৰ পৰা বহুতখিনি উপকৃত হবা গতিকে মানে এই অংকখিনি এতিয়া মই এটা হোমৱৰ্ক দিছো আনসাৰটো আশা কৰিলো ঠিক আছে সো তাতে যাতে গোটেইখিনি ঘুমাই থাকে মোক কবা এই সংখ্যাটো কি সংখ্যাৰে ডিভাইড হ'ব কমেন্ট বক্সত জনাই দিলে হৈ যাব এটা নাম্বাৰ দিছো 725965430 এই সংখ্যাটো কিহে কিহে ডিভাইড হ'ব 2 3 4 5 6 7 8 9 10 11 7 এইটো মোক জনাবাচোন যে এই সংখ্যাটো ৰুল ইউজ কৰি ঠিক আছে ডিভাইড কৰি নহয় মই কোৱা ৰুল কেইটা ইউজ কৰি এই সংখ্যাটো কোন কেইটা সংখ্যাৰে ডিভাইড হ'ব ঠিক আছে মই আশা কৰিছো এই ভিডিওটোৰ জৰিয়তে বহুতখিনি উপকৃত হবা প্ৰেক্টিস কৰি ৰাখিবা আৰু চেনেলটোৰ সৈতে জড়িত থাকিবা মই ইয়াতে সম্পূৰ্ণ মেথছ কভাৰ কৰিম কম্পিটিটিভ এক্সামত পঢ়া ঠিক আছে সো থ্যাংক ইউ সো মাচ ফৰ জয়নিং